হাই গাইজ, গুড মৰ্ণিং। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই এটি নতুন ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। বহুত দিন ভিডিঅ' দিব পৰা নাই, সেইকাৰণে ভাবিছোঁ আজি অকণমান সৰু এটা ভিডিঅ' বনাম। বেছি ভিডিঅ'টো দীঘল নকৰিম। তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এটা পাৰ্চেল আনবক্সিং কৰিম। বহুত দিন এসপ্তাহ হ'ল পাৰ্চেল এটা অৰ্ডাৰ দিছিলোঁ, আজি আহিছে। আপোনালোকক দেখুৱাম মই কি অৰ্ডাৰ দিছিলোঁ। তেনেহ'লে আপোনালোকে চাই থাকক। পাৰ্চেলটো হ'ল এইটো, ভালকৈ দেখুৱাম। এইটো অৰ্ডাৰ দিছিলোঁ, গ্ৰাইণ্ডাৰ মেচিন। এইটো অৰ্ডাৰ দিছোঁ, গ্ৰাইণ্ডাৰ মেচিন। প্ৰথমতে এইখন দিছে, itu হ'ব মেইন মেচিনটা। বহুত ধুনীয়া লাগিছে। ঢাকনি, সৰু এইটো কেনেকুৱা লাগিছে? মোৰতো বহুত ভাল লাগিছে, ধুনীয়া লাগিছে। ছোৱালীজনীৰ কাৰণে অৰ্ডাৰ দিছোঁ, তাক মানে খুৱাব লাগে। এইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ। প্ৰডাক্টটো মোৰ দেখি বহুত ভাল লাগিছে। আৰু এইটো হ'ল গ্ৰাইণ্ডাৰ জুচাৰ মেচিন। এইটো মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলোঁ আৰু মোৰ এই প্ৰডাক্টটো দেখি বহুত ভাল লাগিছে। মানে বহুত পচন্দ, বহুত মানে ভাল লাগিছে আৰু বহুত মানে ষ্ট্ৰং হয় প্ৰডাক্টটো। আৰু এতিয়া হ'ল এই প্ৰডাক্টটোৰ নাম হ'ল গ্ৰাইণ্ডাৰ জুচাৰ মেচিন। আৰু মই এইটো বেবী ফুড বনাবৰ কাৰণে আনিছিলোঁ, অৰ্ডাৰ দিছিলোঁ। মোৰ বহুত ভাল লাগিছে। এতিয়ালৈকে ব্যৱহাৰ কৰি পোৱা নাই, আপোনালোকক ব্যৱহাৰ কৰি দেখুৱাম কেনেধৰণৰ। যদি আপোনালোকে আজিতো আপোনালোকে গমেই পাইছে মই এই প্ৰডাক্টটো আনিছিলোঁ, অৰ্ডাৰ দিছিলোঁ আৰু আজি আনবক্সিং কৰিলোঁ। আৰু এতিয়াও মই প্ৰডাক্টটো ব্যৱহাৰ কৰি পোৱা নাই। আৰু তেনেহ'লে আপোনালোকক নেক্সট ভিডিঅ'ত মই এই প্ৰডাক্টটো ব্যৱহাৰ কৰি কেনেধৰণৰ পাইছোঁ আপোনালোকক জনাম। আপোনালোকে যদি এই প্ৰডাক্টটো মানে অৰ্ডাৰ দিব বিচাৰে, তাহলে মোৰ তলত ডেছক্ৰিপশ্যন লিংকত দিয়া আছে, আপোনালোকে অৰ্ডাৰ দিব পাৰে।